সাংবাদিকৰ সন্মুখত মোদীৰ বলতি বন্ধ বিজেপি আইটি সেলৰ কাণ্ড চাওক হেৰেলিয়াং ছ'ৰ'ছৰ এজেণ্ট সাবৰিনা পাকিস্তানী নমস্কাৰ নিউজ ওৱান নৰ্থ ইষ্টলৈ আপোনাক স্বাগতম আজিৰ এই প্ৰতিবেদনলৈ মই বিউটি আপুনি চাই আছে দেশৰ এটা অগ্ৰণী নিৰ্ভীক নিৰপেক্ষ আৰু বকবাকিক চেনেল নিউজ ওৱান নৰ্থ ইষ্ট নিউজ ওৱান নৰ্থ ইষ্টৰ মাধ্যমেৰে আমি কেৱল বাতৰি সম্প্ৰচাৰ কৰাই নহয় ইয়াৰ আঁৰৰ প্ৰকৃত সত্য আপোনাৰ সন্মুখত তুলি ধৰিবলৈ চেষ্টা কৰোঁ যিবিলাক বাতৰি গুডি মিডিয়াই আপোনাৰ সন্মুখৰ পৰা সদায়ে লুকুৱাই ৰাখে প্ৰিয় দৰ্শক 43 বছৰৰ পাছত এজন ভাৰতীয় প্ৰধানমন্ত্ৰীয়ে নৰৱে ভ্ৰমণ কৰিলে আৰু নৰৱে ভ্ৰমণৰ পাছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সেই কামেই কৰিলে যিটো তেওঁ সাধাৰণতে নিজৰ আন্তঃৰাষ্ট্ৰীয় ভ্ৰমণত কৰে অস্লোত প্ৰধানমন্ত্ৰীয়ে ভাৰত নৰৱে ব্যৱসায় আৰু গৱেষণা সন্মিলনৰ উদ্বোধন কৰিলে এই দিনবোৰত পুৰস্কাৰ সন্মান বুটলাটো যেন তেওঁৰ এটা অভ্যাসত পৰিণত হৈ পৰিছে বিশ্বৰ বিভিন্ন দেশে তেওঁক ডাঙৰ ডাঙৰ পুৰস্কাৰ সন্মান দিয়ে নৰৱেও তাৰ ভিতৰতে আছে নৰেন্দ্ৰ মোদীক নৰৱেৰ সৰ্বোচ্চ অসামৰিক সন্মানেৰে সন্মানিত কৰা হয় স্বয়ং নৰৱেৰ ৰজাই তেওঁক এই পুৰস্কাৰ প্ৰদান কৰে আনফালে এই আন্তঃৰাষ্ট্ৰীয় অনুষ্ঠানবোৰত সদায় নৰেন্দ্ৰ মোদীৰ বাবে অপেক্ষা কৰি থাকে ভাৰতীয় প্ৰবাসীসকলে নৰেন্দ্ৰ মোদীক অত্যন্ত ধুমধামেৰে আৰু বাদ্যযন্ত্ৰ বজাই আদৰণি জনোৱা হৈছিল মানুহে তেওঁক দেখি উৎফুল্লিত হৈছিল এনে মানুহবোৰক দেখি মোৰ মনত মাত্ৰ এটা প্ৰশ্ন আহে দেশখনে যেতিয়া 12 বছৰৰ উন্নয়ন দেখিছে যেতিয়া তেওঁলোকে নৰেন্দ্ৰ মোদীক ইমান ভাল পায় তেন্তে তেওঁলোক পুনৰ দেশলৈ উভতি নাহে কিয় ভাৰত মাতাই তেওঁলোকক নিজা দেশলৈ আমন্ত্ৰণ জনোৱা নাই নেকি মোদীজীৰ পৰিকল্পনা তেওঁৰ পিয়াৰ সকলো একেবাৰে পৰিকল্পনা অনুসৰিয়েই চলি আছে সকলো মসৃণভাৱে চলি আছিল কিন্তু সেই অনুষ্ঠানত নৰৱেৰ সাংবাদিকসকল প্ৰৱেশ কৰে নৰৱেৰ এই সাংবাদিকসকল বিশ্বত প্ৰথম স্থানত আছে সেয়েহে হয়তো তেওঁলোক অহংকাৰী হৈ উঠিছে আৰু ভেজ বিৰিয়ানীত নিখাৰি দি আছে প্ৰিয় দৰ্শক এই দৃশ্যটো চাওক মই ভাবো সমস্যাৰ আৰম্ভণি ইয়াৰ পৰাই হৈছিল ছুইডেনত যেতিয়া ছুইডিছ প্ৰধানমন্ত্ৰী ইউৰোপীয় কমিছনাৰ অধ্যক্ষ আৰু নৰেন্দ্ৰ মোদী তিনিখন পৃথক মঞ্চত থিয় হৈ কথা পাতি আছিল তেওঁ জনতাক সম্বোধন কৰি আছিল সেয়ে ছুইডিছ প্ৰধানমন্ত্ৰী যিজন ইউৰোপীয় কমিছনাৰ অধ্যক্ষ তেওঁ স্পষ্টভাৱে নিজৰ ভাষণ প্ৰদান কৰিলে আৰু যি ক'বলগীয়া আছিল সেয়া চিধাচিধিকৈ উপস্থিত দৰ্শকক হৃদয়ৰ পৰা ক'লে কিন্তু এইখিনিতে সাংবাদিকসকলে মন্তব্য কৰিবলৈ আৰম্ভ কৰিলে চাওক নৰেন্দ্ৰ মোদীৰ সন্মুখত ইমান ডাঙৰ টেলিপ্ৰম্পটাৰ আছে যে কেমেৰাত তেওঁৰ মুখখন ঢাক খাই গৈছে কিন্তু সমস্যাটো ইয়াতেই শেষ নহল এইটো টেলিপ্ৰম্পটাৰৰ বিষয় নহয় মানুহে বুজিবলৈ আৰম্ভ কৰিলে যে মোদীজীয়ে টেলিপ্ৰম্পটাৰ অবিহনে কথা ক'ব নোৱাৰে সমস্যাটো ছুইডেনত হোৱা যোগাযোগ সেই সন্মিলনৰ পৰা আৰম্ভ হৈছিল তাৰ পাছত নৰেন্দ্ৰ মোদীয়ে সেই সন্মিলনত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ অস্বীকাৰ কৰিলে সাংবাদিকসকলে উত্থাপন কৰা প্ৰশ্নবোৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উপেক্ষা কৰিলে আমাৰ এমএ বিষয়াসকলেও এই প্ৰশ্নবোৰক বিশেষ গুৰুত্ব নিদি একাষৰীয়া কৰিলে এই নৰ্ডিক দেশবোৰত সাংবাদিকতাৰ সংখ্যা আমাৰ তুলনাত অলপ বেলেগ সেয়ে এই ষ্ট্ৰেছটো ইতিমধ্যে গঢ় লৈ উঠিছিল এতিয়া আহিছে নৰৱেলৈ নৰৱেত নৰেন্দ্ৰ মোদীয়ে নৰৱেৰ প্ৰধানমন্ত্ৰীৰ সৈতে এক যৌথ বিবৃতিও দিলে তেওঁ সংবাদ মাধ্যমক সম্বোধন কৰিলে য'ত প্ৰধানমন্ত্ৰী মোদীয়ে বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰৰ ফালৰ পৰা নৰৱেক সংবিধান দিৱসৰ শুভেচ্ছা জনালে নৰৱেৰ সংবিধান দিৱসৰ এই গুৰুত্বপূৰ্ণ অনুষ্ঠান উপলক্ষে বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰৰ ফালৰ পৰা ময়ো এক শক্তিশালী আৰু সজীৱ গণতন্ত্ৰৰ তৰফৰ পৰা নৰৱেৰ জনসাধাৰণলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো মোদীজীয়ে সংবিধানৰ বিষয়ে ক'লে মোদীজীয়ে গণতন্ত্ৰৰ বিষয়ে ক'লে কিন্তু মোদীজীয়ে কেতিয়াবা পাহৰি যায় যে গণতন্ত্ৰৰ মানে প্ৰশ্ন কৰা বিতৰ্ক কৰা সপক্ষে বিপক্ষে বিৰোধী দল এই সকলোবোৰ কথাও গণতন্ত্ৰৰেই অংশ কিন্তু হয়তো মোদীজীৰ এই সকলো বিষয়ত বিশেষ বিশ্বাস নাই সম্ভৱতঃ সেই কাৰণেই তেওঁ প্ৰশ্নৰ মুখামুখি হ'বলৈ ভাল নাপায় কিন্তু তেওঁ নৰৱেত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ নিদি পলাব নোৱাৰিলে নৰৱেৰ এগৰাকী সাংবাদিক নাম হেৰেলিয়াং তেওঁ মাত্ৰ নৰেন্দ্ৰ মোদীক সেই প্ৰশ্নটো সুধিলে যিটো বহুতে সুধিব বিচাৰে হেলেই কেৱল প্ৰশ্ন কৰিয়েই শান্ত থকা নাছিল কোনো উত্তৰ নিদি খৰখুজে আঁতৰি অহা নৰেন্দ্ৰ মোদীক তেওঁ উত্তৰ বিচাৰি লিফ্টলৈকে পাছে পাছে আগ্ৰাসীভাৱে খেদি আহিছিল তেওঁ সুধিবলৈ চেষ্টা কৰিছিল আপুনি সংবাদ মাধ্যমক উত্তৰ দিব নিবিচাৰে কিয় এতিয়া হেলেই কেনেকৈ জানিব যে সুপ্ৰিম লিডাৰক প্ৰশ্ন কৰাৰ চেষ্টা কৰাটো কিমান বিপদজনক হ'ব পাৰে পৰৱৰ্তী কেইঘণ্টামানত হেলেই বিজেপিৰ আইটি সেলৰ শক্তি বুজি পালে যিয়ে তেওঁক এজন গুপ্তচৰ বুলি ঘোষণা কৰিলে তেওঁৰ ফোন নম্বৰ আৰু ব্যক্তিগত তথ্য বিচাৰি উলিয়ালে বিজেপিৰ ডাঙৰ ডাঙৰ আইটি সেলৰ লোকসকল তেওঁৰ পাছত লাগিল আনকি মোহনদাস পায়েও ক'বলৈ আৰম্ভ কৰিলে হেৰেলিয়াং ছ'ৰ'ছৰ এজেণ্ট এইটো আমাৰ দেশক সেৱা প্ৰতিপন্ন কৰাৰ ষড়যন্ত্ৰ আমাক অপমানিত কৰিবলৈ এইটো কৰা হৈছে But we have a constitution, as I said, which guarantees the fundamental rights of our people. If anyone whose rights are violated, they have the right to go to court. বেচাৰী হেলেই এই স্পষ্টীকৰণ দিব লগা হ'ল যে এতিয়ালৈকে তেওঁ কেতিয়াও এইটো লিখাৰ প্ৰয়োজন অনুভৱ কৰা নাছিল কিন্তু এতিয়া তেওঁ লিখিবলৈ বাধ্য হৈছে মই এজন সাংবাদিক মই মাত্ৰ এটা প্ৰশ্নহে সুধিছিলোঁ মই কোনো গুপ্তচৰ নহয়
নৰেন্দ্ৰ মোদীক এনেদৰে প্ৰশ্ন কৰাটো বহু লোকৰ বাবে অত্যন্ত ব্যয়বহুল হৈ পৰে। ইয়াৰ পূৰ্বে সাবৰিনা সিদ্দিকীয়ে ৱল ষ্ট্ৰীট জাৰ্নেলৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এটা প্ৰশ্ন সুধিছিল আৰু সেই সময়তো ভাৰতত সংখ্যালঘু অধিকাৰৰ বিষয়ে যিটো আন্তঃৰাষ্ট্ৰীয় বহুলভাৱে আলোচনা হৈছিল সেই প্ৰশ্নটো সোধা হৈছিল। সাবৰিনাই উত্তৰ পাইছিলনে? কিন্তু সাবৰিনাক নিশ্চিতভাৱে বিজেপিৰ আইটি সেলে ভাল ট্ৰিটমেণ্ট দিছিল। উপাধিটোৰ বাবেই তেওঁ বহু ট্ৰলিঙৰ সন্মুখীনো হ'ব লগা হৈছিল। নৰৱেত নৰেন্দ্ৰ মোদীয়ে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ নিদিয়াটো ইমান ডাঙৰ বিষয় নহলহেঁতেন যদি কিছু ডেমেজ কণ্ট্ৰল কৰা হ'লহেঁতেন, যদি কোনোৱে শীতল মস্তিষ্কৰে এই বিষয়টো ভাবিলেহেঁতেন। প্ৰিয় দৰ্শক, যদি আপুনি ডিপ্লমেটিক চাৰ্কেল অৰ্থাৎ কূটনৈতিক মহলৰ কথা কয় তেন্তে ইয়াৰ সৈতে মোকাবিলা কৰাৰ এটা অতি সৰল সমাধান আছিল। নৰেন্দ্ৰ মোদীয়ে আচলতে এটা প্লাছ পইণ্ট লাভ কৰিব পাৰিলেহেঁতেন। ভাবকচোন, যদি এই ঘটনাৰ পাছত নৰেন্দ্ৰ মোদীয়ে এই সাংবাদিকগৰাকীক মাতি 10 মিনিটৰ এটা সাক্ষাৎকাৰ দিলেহেঁতেন তেন্তে ভাবক তেওঁৰ আন্তঃৰাষ্ট্ৰীয় মৰ্যাদা কিমান বৃদ্ধি পালেহেঁতেন। সকলোকে এই কথাটোৰ পৰা নিশ্চুপ কৰোৱাব পৰা গ'লহেঁতেন যে নৰেন্দ্ৰ মোদীয়ে প্ৰশ্নৰ উত্তৰ দিব নোৱাৰে, টেলিপ্ৰম্পটাৰ অবিহনে কথা ক'ব নোৱাৰে। সেয়েহে এইটো আচলতে এটা মাষ্টাৰ ষ্ট্ৰক হ'ব পাৰিলেহেঁতেন আৰু বহুতো মুখ বন্ধ হৈ পৰিলহেঁতেন। হয়তো সেয়ে আপুনি সাংবাদিকগৰাকীক সাক্ষাৎ দিবলৈ অস্বীকাৰ কৰিলে, আপুনি প্ৰশ্নৰ উত্তৰ দিবলৈ অস্বীকাৰ কৰিলে। বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ে এটা আনুষ্ঠানিক ব্ৰিফিং, এটা অফ কেমেৰা ব্ৰিফিং অনুষ্ঠিত কৰিব পাৰিলেহেঁতেন য'ত নৰেন্দ্ৰ মোদীয়ে অন্ততঃ এই সাংবাদিকসকলৰ সৈতে অফ কেমেৰাত বহি পৰিস্থিতিটো কিছু শান্ত কৰিব পাৰিলেহেঁতেন আৰু দেখুৱাব পাৰিলেহেঁতেন যে আমাৰ ব্যৱস্থাটো স্বচ্ছতা আছে। ইয়াতো প্ৰধানমন্ত্ৰীয়ে প্ৰশ্ন গ্ৰহণ কৰিব পাৰে, মতামতৰ এক আদান প্ৰদান হ'ব পাৰে। আহক আটাইতকৈ বেয়া পৰিস্থিতিটো চাওঁ, আপুনি কি কৰিব পাৰে। যদি আপুনি MEA তদানীন্তন বিশেষজ্ঞসকলক সোধে তেওঁলোকে আপোনাক ক'ব যে এটা লজ্জাজনক ঘটনা ঘটিছিল। আমাৰ প্ৰধানমন্ত্ৰীয়ে প্ৰশ্নৰ উত্তৰ দিব নিবিচাৰে। আমাৰ প্ৰধানমন্ত্ৰীয়ে টেলিপ্ৰম্পটাৰ অবিহনে কমফৰ্ট ফিল নকৰে। আমাৰ প্ৰধানমন্ত্ৰীয়ে আগতীয়াকৈ প্ৰশ্ন বিচাৰে, সেইবোৰ অবিহনে প্ৰধানমন্ত্ৰী মোদীয়ে অপ্ৰস্তুত সাক্ষাৎকাৰ দিব নিবিচাৰে। প্ৰধানমন্ত্ৰী মোদীয়ে এই সমগ্ৰ ঘটনাটো উপেক্ষা কৰিব পাৰিলেহেঁতেন, কিন্তু তেওঁলোকে সেইটো নকৰিলে কাৰণ তেওঁলোক ধুৰন্ধৰ আৰু তেওঁলোকে টাৰ্গেট কৰি সেই ঘৰত প্ৰৱেশ কৰে। সেয়েহে এই ধুৰন্ধৰ দৰ্শন অনুসৰি এটা উত্তৰ থাকিবই লাগিছিল। এতিয়া আমাৰ MEA অনুভৱ কৰিলে যে যদি পপুৰ ওপৰত এটা প্ৰশ্ন উত্থাপন হৈছে তেন্তে নিশ্চিতভাৱে তাৰ উত্তৰ থাকিব আৰু সেয়ে এটা কাউণ্টাৰ একশ্যনৰ কথা ভবা হ'ল। মই নাজানো এইটো কাৰ ধাৰণা আছিল, কিন্তু নিশ্চয় কোনোবাই ভাবিছিল যে যদি আমি এই নৰৱেৰ সাংবাদিকসকলক হোটেললৈ আমন্ত্ৰণ জনাওঁ তেন্তে এইটো এটা ডাঙৰ ধাৰণা হ'ব আৰু MEA এটা ব্ৰিফিং অনুষ্ঠিত কৰিব লাগে য'ত এই সাংবাদিকসকলক বহোৱা হ'ব আৰু তেওঁলোকক উপযুক্ত উত্তৰ দিয়া হ'ব। মই নাজানো কোনোবাই ভাবিছিল নেকি যে এই নৰৱেৰ সাংবাদিকসকলো নয়ডাৰ সাংবাদিকসকলৰ দৰে হ'ব। যদি আপুনি অলপ জোৰ দি কথা কয় বা ৰঙা চকু দেখুৱায় তেন্তে তেওঁলোকো নীৰৱে গুচি যায়। তেওঁলোকে পাহৰি গৈছিল যে নৰৱেৰ মানুহে ভাইকিংসকলক নিজৰ পূৰ্বপুৰুষ বুলি গণ্য কৰে। সেয়ে তেওঁলোকৰ সাহস ইমান সহজে নোহোৱা নহয় আৰু অৱশেষত সেইটোৱে ঘটিল। হেলেলিয়াংসহ কিছু নৰৱেৰ সাংবাদিক এই সংবাদ সন্মিলনত উপস্থিত হ'ল। হেলেই 3টা প্ৰশ্ন সুধিছিল, সেইবোৰ কোনো হাই-ফাই প্ৰশ্ন নহয়। ইয়াৰ এটা সৰল কূটনৈতিক উত্তৰো দিব পাৰিলেহেঁতেন। হেলেৰ 3টা প্ৰশ্ন আছিল, প্ৰথম, নৰৱে ভাৰতক বিশ্বাস কৰিব পাৰেনে? দ্বিতীয় প্ৰশ্ন, ভাৰতে নিজৰ মানৱ অধিকাৰৰ ৰেকৰ্ডৰ বিষয়ে কোনো বক্তব্য দিবনে? আৰু তৃতীয় প্ৰশ্ন, প্ৰধানমন্ত্ৰীয়ে ভাৰতীয় সংবাদ মাধ্যমৰ সৈতে সমালোচনামূলক প্ৰশ্ন, কঠিন প্ৰশ্নৰ বিষয়ে কথা পাতিবনে? এতিয়া যদি আপুনি এইটো কূটনৈতিকভাৱে সোধে, যদি কোনো কূটনীতিবিদ থাকে তেন্তে ইয়াৰ উত্তৰ কূটনৈতিকভাৱে দিব পাৰি। কিন্তু ইয়াত MEA নিজৰ পৰৱৰ্তী ডাঙৰ ভুলটো MEA ক'লে নহয়, আমি এই প্ৰশ্নবোৰৰ উত্তৰ ইমান সহজে কূটনৈতিকভাৱে নিদিওঁ, আমি উপযুক্ত উত্তৰ দিম। আমি এনে উত্তৰ দিম যে নৰৱে এইটো মনত ৰাখিব, সাংবাদিকসকলে এইটো মনত ৰাখিব লাগিব। কোনেও আমাক পুনৰ এই প্ৰশ্ন সুধিব নোৱাৰিব আৰু পৰৱৰ্তী 13 মিনিটত MEA যি উত্তৰ দিলে সেইটো নিজে ইতিহাসৰ এটা পৃষ্ঠা হৈ পৰিল। যদি আপুনি MEAৰ হৈ কোনো বিদেশী দেশলৈ যায়, বিশেষকৈ যিখন দেশ সংবাদ স্বাধীনতাৰ প্ৰথম স্থানত আছে, তেন্তে আপুনি কি কৰা উচিত নহয়। সেইটোৱে এই 13 মিনিটৰ প্ৰায় অবিৰাম মনোলগত দেখা গ'ল য'ত তেওঁ কেতিয়াও ৰখোৱা হোৱা নাছিল। য়োগাৰ পৰা চেছলৈকে বিশ্ব 1লৈকে সম্পূৰ্ণ UPSC ৰিফ্ৰেছাৰ কোৰ্চ সম্পূৰ্ণ কৰা হৈছিল। সংবিধান আৰু মানৱ অধিকাৰৰ ভিতৰলৈ 13 মিনিট দীঘল যিটো আপুনি চাব পাৰে। কিন্তু এটা কথা স্পষ্ট, এটা মাত্ৰ প্ৰশ্নই কেনেকৈ আমাৰ সযতনে পৰিচালিত প্ৰচাৰ আৰু PR তছনছ কৰি দিব পাৰে। আমি দেখিলো যে CB জৰ্জ কোনো সাধাৰণ ব্যক্তি নহয়, MEA ইণ্টাৰ্ণো নহয়।
তেওঁ এজন অভিজ্ঞ ৰাষ্ট্ৰদূত হৈ আহিছে আৰু বৰ্তমান সচিব পৰ্যায়ত কাম কৰি আছে তেওঁ অনুভৱ কৰে যে মানৱ অধিকাৰ আৰু আদালতৰ বিষয়ত আমাৰ অধিকাৰ অতি ভাল দুৰ্ভাগ্যজনকভাৱে হয়তো তেওঁ বাতৰি কাকত পঢ়িবলৈ পাহৰি গৈছিল বা হয়তো তেওঁ দুৰ্ভাগ্য যে এই বাতৰিটো আহিছে যদি আপুনি এই বাতৰিটো চাই আনকি সুপ্ৰিম কোৰ্টেও কৈছে যে হেয়া বিভ্ৰান্ত হৈ আছে উমৰ খালিদৰ জামিনৰ কথা যিমান দূৰলৈকে জড়িত যিখন দেশত এজন ৰাজনৈতিক বন্দীয়ে 5 বছৰ ধৰি কাৰাগাৰত থাকে চৰকাৰে তেওঁৰ বিৰুদ্ধে বিচাৰ প্ৰক্ৰিয়াও আৰম্ভ নকৰে সুপ্ৰিম কোৰ্ট নিজেই কনফিউজ যে তেওঁ জামিন পাব লাগিছিল নে নাই তাতে নৰৱেত আমি মানুহক কৈ আছো যে আমাৰ আদালত আছে আমাৰ সংবিধান আছে আমাৰ মানৱ অধিকাৰ আছে আৰু যেতিয়া সাংবাদিকসকলে বাৰে বাৰে ক'লে মূল কথালৈ আহক আপুনি ইতিহাস আৰু নাগৰিক শিক্ষা শিকাই আছে This shows the trust of the world towards India. Another example. Let me finish my question. Let me finish my answer to the question. You ask me a question. You ask me a question. You ask me a question. Let me answer. You ask me a question. Let me answer. Okay? I will come to that. I will come to you. Please have patience. Please have questions. No, when to answer, where to answer, how to answer. These are my prerogatives. You asked a question, don't ask me to answer in a particular way. Let me answer. I will answer. Your first question was on trust on India. You know what India did when we were doing the G20? We, immediately before that, we did 3 summits. This is the Voice of Global South Summit. Why did we do that? 125 countries participated in the summit when my Honorable Prime Minister did that summit. We used that summit to understand and appreciate the challenges that the Global South faces. হে যেতিয়া জৰ্জ ভাই চাহাবক বাধা দিয়া হৈছিল তেওঁ অত্যন্ত খঙাল হৈ পৰিছিল সমস্যাটো হ'ল যে সিবি জৰ্জৰ দৰে মানুহ এতিয়া প্ৰতিষ্ঠিত হৈ থকা গণতান্ত্ৰিক ব্যৱস্থাৰ দ্বাৰা ইমান প্ৰভাৱিত তেওঁলোকে বিশ্বাস কৰে যে আন যিকোনো ব্যৱস্থা ভুল যে আমাৰ দৰে একনায়কত্ববাদী সঠিক সিবি জৰ্জে ভাবে যে সংবাদ সন্মিলনৰ উদ্দেশ্য হ'ল মই কথা কম আৰু আপুনি কোনো প্ৰশ্ন নুসুধাকৈ নীৰৱে নোট লিখি থাকিব তাৰ পাছত সাংবাদিকসকল নীৰৱে গুচি যাব আৰু মই যি কলো হেয়াকে লিখিব তেওঁলোকে সেইটো বাতৰি কাকতত ছপাব প্ৰিয় দৰ্শক মই আপোনাক কৈছো প্ৰকৃততে সেইটো সাংবাদিকতা নহয় সেইটো ষ্টেনোগ্ৰাফি তেওঁ পাহৰি গৈছিল আৰু নৰৱেত সাংবাদিকসকলে সাংবাদিকতা কৰে ষ্টেনোগ্ৰাফি নকৰে সিবি জৰ্জে সেইটো পাহৰি গৈছিল People have no understanding of the scale of India. People have no understanding. They read, one or two news reports published by some godforsaken, ignorant NGOs and then come and ask questions. Don't worry about it. We are proud to be a democracy. We are a democracy. Actually, if you look at it, let me share something very interesting. India is a democratic society. It is not in 1947 we became democracy. We were a democratic society for centuries, for millennia, and we are proud of that. যেতিয়া তেওঁ বাৰে বাৰে সোঁৱৰাই দিয়া হৈছিল যে তেওঁ মূল কথালৈ অহা নাই তেওঁ প্ৰশ্নৰ উত্তৰ দিয়া নাই তেতিয়া তেওঁ কপি উঠিবলৈ আৰম্ভ কৰিলে আৰু জপিয়াবলৈ আৰম্ভ কৰিলে খঙত উত্তেজিত হৈ নৰৱেক ভয় খুৱাবলৈ চেষ্টা কৰিলে So India has a constitution, which I'm sure that some of you are aware of. It was established immediately after our freedom struggle. Again, a freedom struggle led by Mahatma Gandhi. Peaceful way, peaceful, non-violent. That is why the United Nations celebrate his birthday, October 2nd, and International Non-Violence Day. So, we have a constitution. Let me just give you a summary of what the Indian constitution guarantees today. The preamble of the constitution, as you know, we the people of India having solemnly resolved to constitute India into a sovereign, socialist, secular, democratic republic and give to its people what? Justice, social, economic and political, liberty of thought, expression, belief, faith and worship, equality of status, equality of opportunity, integrity, dignity of the individual. This is what my constitution guarantees, and this is guaranteed through fundamental principles, fundamental rights, fundamental duties, a constitution which is respected by the people of সিবিজিয়ে আমাক সম্পূৰ্ণ ইতিহাসৰ পাঠ শিকালে তেওঁ আমাক 5000 বছৰৰ পাঠ শিকালে কিন্তু তেওঁ বৰ্তমানৰ বিষয়ে কোৱা নাছিল গণতন্ত্ৰ আৰু মানৱ অধিকাৰৰ বৰ্তমান অৱস্থাৰ বিষয়ে কওক তেওঁ সেইটো কৰা নাছিল কিন্তু তেওঁৰ কৃতিত্ব এইটোতে অন্তত তেওঁ এই মোদী চৰকাৰত থাকিও নেহেৰু আৰু গান্ধীৰ বিষয়ে ইতিবাচক কথা কৈছিল সিবিজি কি মহান কথা আপুনি সম্পূৰ্ণ প্ৰস্তাৱখন আখৰে আখৰে মনত ৰাখিছে আপুনি এজন টপাৰ আসলতে সিবিজিয়ে ইমানেই আবেগত উঠি গৈছিল যে তেওঁ এনে কিছুমান কথা কৈ পেলালে যাৰ সৈতে বিজেপিৰ আইটি সেল আৰু চৰকাৰো হয়তো একমত নহব কাৰণ সিবিজিয়ে নৰৱেত এইটো কৈছিল যে ইয়াত বৈচিত্ৰ্য আছে আৰু আমি সকলোকে সন্মান কৰো আমি সকলোকে গ্ৰহণ কৰো আমি সমগ্ৰ বিশ্বৰ নিৰ্যাতিত লোকসকলক গ্ৰহণ কৰো আজি তাৰিখত
দুখৰ বিষয়টো হ'ল যে CBGয়ে চৰকাৰৰ বিৰুদ্ধে কিছু কঠিন প্ৰশ্ন সোধা হ'লে এজন ট্ৰলে যিবোৰ কৌশল অৱলম্বন কৰে সেই একেবোৰ কৌশলেই অৱলম্বন কৰিলে এই প্ৰশ্নটো হয়তো আপুনি কোনো NGOৰ লোক বা আপুনি ছ'ৰ'ছৰ লোক এই সকলো প্ৰশ্ন মোটা ধৰণৰ ফাণ্ডিঙেৰে উত্থাপন কৰা হয় যেতিয়া সাংবাদিকজনে আঙুলিয়াই দিলে যে এইটো কোনো NGOৰ প্ৰশ্ন নহয় বৰং দাস প্ৰধানমন্ত্ৰীয়েও সংখ্যালঘুৰ ওপৰত এই প্ৰশ্ন উত্থাপন কৰিছিল তেতিয়া CBG আগবাঢ়ি গ'ল We embraced the world. We did not eliminate. We did not go for ethnic cleansing, which many countries today have only one religion. Today only have one ethnicity. Why? Their forefathers eliminated the rest of them. That is not how we did it. Okay? We have diversity because we have tolerance. We have diversity because we embrace diversity. Whenever the world has faced problems, we welcome. আমাৰ দেশত সদায় এনেকৈ আছিল নেকি যে চৰকাৰৰ কাম কাজৰ ওপৰত আন্তঃৰাষ্ট্ৰীয়ভাৱেই হওক বা ৰাষ্ট্ৰীয়ভাৱেই হওক কোনো প্ৰশ্ন সুধিব নোৱাৰি এইটো পুৰণি কথা নহয় আপুনি বুঢ়া হোৱাৰ বা ইতিহাসৰ পৃষ্ঠা উলিয়াই চোৱাৰ প্ৰয়োজন নাই মাত্ৰ অৰ্ণৱ গোস্বামীৰ এই সাক্ষাৎকাৰটো চাওক যেতিয়া তেওঁ চৰকাৰৰ বিৰুদ্ধে প্ৰশ্ন সুধিছিল Prime Minister, you say you have to make compromises. There can't be any compromise with corruption. No. And there cannot be a compromise even if you're running a coalition government. And sometimes when corruption happens right under your nose, Mr. Prime Minister, you spoke about the coverage in the media. There is a general view that had the Devas-ISRO deal, not the scam, not been exposed by the media, it would have gone through. My specific question to you on the Devas-ISRO deal is this, that there are people in your government, allegedly people in the Prime Minister's office. There are people in the close bureaucracy who were in the know about the deal after the decision to blacklist the company was taken in July. And now we know that they were still in backroom talks with the same blacklisted company till a few weeks back. In that context, Mr. Prime Minister, there are people who are in the know about a scam of a deal. They delayed action in the deal. And they continued some backroom talks and we were told these talks are normal. Mr. Prime Minister, is it normal to continue backroom talks with a blacklisted company in a scam like this? Mr. Prime Minister, the talks were not with you but by people, with people within your office and after November. That's just a point I want to make. Do you buy the zero loss claim in the 2G scam? No, and you promised... Goswami, please don't, this is not an interrogation of the Prime Minister. Please, you don't jump from one subject to another jump. The Prime Minister is trying to answer your question on ISRO business. ইয়াত মনমোহন সিঙক কেৱল প্ৰশ্নই সোধা হোৱা নাই তেওঁক বাৰে বাৰে বাধাও দিয়া হৈছিল আমি আজিৰ তাৰিখত কল্পনা কৰিব পাৰোঁনে যে এই ধৰণৰ মনোভাৱত অৰ্ণৱ গোস্বামীয়ে নৰেন্দ্ৰ মোদীক প্ৰশ্ন সুধিব পাৰিব আমি আজিৰ তাৰিখত কল্পনা কৰিব পাৰোঁনে যে কোনো সাক্ষাৎকাৰ প্ৰস্তুতি অবিহনে আগতীয়াকৈ প্ৰশ্ন নিদিয়াকৈ অনুষ্ঠিত হ'ব পাৰে এটা সময় আছিল যেতিয়া আমাৰ সাংবাদিকসকল এই সকলো প্ৰশ্ন সোধাটো প্ৰয়োজনীয় আছিল আমি সেইটো আশা কৰিছিলোঁ যেতিয়া প্ৰধানমন্ত্ৰীক এনে প্ৰশ্ন সোধা হৈছিল তেতিয়া আমি তাৰ প্ৰশংসা কৰিছিলোঁ এতিয়া সেইটো ধৰ্মনিন্দালৈ পৰিণত কৰা হৈছে এনে বহুতো আন প্ৰশ্ন আছে যেনে আদানীৰ ওপৰত ৰাহুল গান্ধীয়ে নিজৰ টুইটত কৈছিল যে নৰেন্দ্ৰ মোদীৰ নৰৱে ভ্ৰমণৰ আঁৰত আন এটা কাৰণো থাকিব পাৰে শেহতীয়াকৈ বিশ্বৰ আটাইতকৈ ডাঙৰ আৰু সন্মানীয় সম্পদ পুঁজিসমূহৰ ভিতৰত অন্যতম নৰৱেৰ পেঞ্চন ফাণ্ডৰ পৰা আদানীক আঁতৰাই দিয়া হৈছিল যাৰ মূল্য $2 ট্ৰিলিয়ন এতিয়া কথাটো এইটো নহয় যে সেই লোকসকলে আদানীৰ পৰা নিজৰ ধন উলিয়াই লৈছিল কিন্তু এইটো প্ৰেষ্টিজ লছ বুলি গণ্য কৰা হয় এই $2 ট্ৰিলিয়ন পেঞ্চন ফাণ্ড যিবোৰ কোম্পানীত বিনিয়োগ কৰে সেইবোৰৰ বাবে অতি উচ্চ মানদণ্ড বজাই ৰাখে ৰাহুল গান্ধীয়ে কয় যে নৰেন্দ্ৰ মোদীৰ এই ভ্ৰমণ আদানীৰ সৈতে জড়িত হ'ব পাৰে এতিয়া ৰাহুল গান্ধীয়ে কোৱা কথাত কিমান সত্যতা আছে বা নাই সেইটো বিতৰ্কৰ বাবে মুকলি কিন্তু মোৰ মতে নৰৱেত যি বিতৰ্ক শেষ হৈ গৈছে সেয়া হ'ল আমাৰ দেশত প্ৰেছ ফ্ৰীডম অৰ্থাৎ সংবাদ স্বাধীনতাৰ নামত চলি থকা ভণ্ডামিটো যিটো আমি নেদেখো এতিয়া সেইটো সমগ্ৰ বিশ্বই দেখা পাইছে এই গ্ৰাফটো চাওক এইটো অতি ৰোমাঞ্চকৰ গ্ৰাফ ভাৰত আৰু কেনিয়া দুখন দেশ য'ত আপুনি এক বিপৰীত স্বাধীনতাৰ ব্যৱধান পাব আমাৰ দেশত মানুহে সংবাদ স্বাধীনতা গুৰুত্বপূৰ্ণ বুলি নাভাবে আৰু যিসকলক প্ৰশ্ন সোধা হৈছিল তেওঁলোকে অনুভৱ কৰিছিল যে আমাৰ সংবাদ স্বাধীনতা আছে এইটো গুৰুত্বপূৰ্ণ কাৰণ ইয়াৰ ফলত চৰকাৰ আৰু গদি মিডিয়াই সৃষ্টি কৰা নেৰেটিভটো বাৰে বাৰে সফল হৈ থাকে সেইকাৰণে আমি দেখো যে কোভিডৰ সময়ত আমি একমাত্ৰ দেশ আছিলো যিয়ে কোভিডত ধৰ্ম অন্তৰ্ভুক্ত কৰিছিল সেইকাৰণে আমি SSRৰ দুখজনক মৃত্যুক 4 মাহ ধৰি ৰহস্য হিচাপে ধৰি থাকো সেইকাৰণে সীমা হাইটৰ এটা ৰাষ্ট্ৰীয় সুৰক্ষাৰ বিষয় হৈ পৰে সেইকাৰণে আমি আৰিয়ান খানক 3-4 মাহ ধৰি নেশ্যনেল হেডলাইনত দেখা পাওঁ এতিয়া TCSৰ বাবে কৰ্পোৰেট জিহাদো আৰম্ভ হৈছে ইয়াৰ বাবেই মূল প্ৰশ্নটো হয় এতিয়া খবৰ আহিছে যে বিশ্বৰ শীৰ্ষ 100টা কোম্পানীৰ ভিতৰত এতিয়া এটা ভাৰতীয় কোম্পানীও নাই সকলো কোম্পানী শীৰ্ষ 100ৰ পৰা ওলাই গৈছে ভাৰতৰ কাহিনীয়ে নিজৰ গতি হেৰুৱাই পেলাইছে কিন্তু কোনেও ইয়াৰ ওপৰত প্ৰশ্ন নুখুলিব কাৰণ আমি কেৱল কৰ্পোৰেট জিহাদ আৰু সীমা ভাবিৰ মাজতেই আবদ্ধ হৈ থাকিম
এইটোৱে সেই স্পীড যিটো দেশত কাম কৰে আৰু সেইকাৰণে আমি জটিল প্ৰশ্ন উত্থাপন নকৰোঁ সেইকাৰণে যদি কোনোবাই বিদেশত আমাৰ প্ৰধানমন্ত্ৰীক প্ৰশ্ন কৰে আমি আচৰিত হওঁ মোৰ মতে আমাৰ দেশত কেৱল গদি মিডিয়াই নহয় আমাৰ ৰেডিঅ'ৰ ৰাৱাণ্ডাও আছে এই মিডিয়াই দেশখন বিভাজিত কৰাৰ কাম কৰি আছে এই মিডিয়াই দেশখনক বিভ্ৰান্ত কৰাৰ কাম কৰি আছে আৰু যদি কোনোবাই এটা প্ৰশ্ন সোধে এই একেই মিডিয়াই আহি প্ৰশ্ন সোধা মানুহবোৰক ছিন্ন বিচ্ছিন্ন কৰি দিব যদি আপুনি এতিয়াও দেখা নাই তেন্তে চাওক কেনেকৈ কৰ্পৰেটবোৰে মিডিয়া হাউচখিনি নিয়ন্ত্ৰণ কৰি আছে যিবোৰ মিডিয়া হাউচ নিয়ন্ত্ৰণ কৰিব নোৱাৰি সেইবোৰ বন্ধ কৰি দিয়া হৈছে কেনেকৈ ডিজিটেল ব্ৰডকাষ্ট বিল আনি স্বাধীন ডিজিটেল প্ৰযোজকসকলক ধীৰে ধীৰে নিঃশেষ আৰু নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰা হৈছে এতিয়া চৰকাৰে এই কথাটো লুকুৱাবলৈ চেষ্টা কৰা নাই যে এইটোৱেই শেষ অৱশিষ্ট ডিজিটেল জোন এইটোকো শেষ কৰি দিব লাগে সংবাদ স্বাধীনতাত আমি 157 নম্বৰ স্থানত থকাৰ এটা কাৰণ আছে পাকিস্তান শ্ৰীলংকা নেপাল আৰু বাংলাদেশো আমাৰ তুলনাত ভাল অৱস্থাত থকাৰো এটা কাৰণ আছে আমি সংবাদ স্বাধীনতাত কেৱল চীনৰ সৈতে প্ৰতিযোগিতা কৰি আছো কিন্তু সমস্যাটো হ'ল আপুনি কেতিয়াবা চীনৰ চি জিনপিং বা পুটিন বা কিম জং উনক শোকাৰ্ত কণ্ঠে কোৱা দেখিছে নেকি যে আপুনি আমাক গণতান্ত্ৰিক বুলি গণ্য নকৰে আপুনি আমাক গণতন্ত্ৰৰ ৰেটিং আৰু সংবাদ স্বাধীনতাৰ ৰেটিঙত তললৈ নমাই দিছে মোৰ সাধাৰণ কথা হ'ল বিশ্বক চিধা চিধিকৈ কৈ দিয়ক আমি এক একনায়কত্ববাদী গণতন্ত্ৰ এইটো এটা এক দলীয় গণতন্ত্ৰ আমি প্ৰশ্ন ভাল নাপাওঁ তেন্তে কোনো সমস্যা নাই সমস্যাটো তেতিয়া হয় যেতিয়া আপুনি খঙত উত্তেজিত হৈ বকিবলৈ আৰম্ভ কৰে যে যদি কোনোবাই আপোনাৰ গণতন্ত্ৰ আৰু সংবাদ স্বাধীনতাৰ ওপৰত প্ৰশ্ন তোলে কিন্তু দেশৰ ভিতৰত আপুনি মানুহক দমন কৰিবলৈ গণতন্ত্ৰ আৰু প্ৰতিষ্ঠান ধ্বংস কৰিবলৈ বদ্ধপৰিকৰ আপুনি সংখ্যালঘুসকলৰ ওপৰত বুলডোজাৰ চলাই আছে আপুনি সংবাদ স্বাধীনতা শেষ কৰি আছে কিন্তু যদি কোনোবাই বাহিৰত আপোনাক এটা প্ৰশ্ন কৰে আপুনি ক্ষুব্ধ হৈ পৰে সিদ্ধান্ত লওক যদি আপুনি গণতান্ত্ৰিক হ'ব বিচাৰে তেন্তে গণতান্ত্ৰিকৰ দৰে আচৰণ আৰম্ভ কৰক যদি আপুনি পুটিন আৰু চি জিনপিঙৰ দৰে হ'ব বিচাৰে তেন্তে তেওঁলোকৰ দৰে আচৰণ আৰম্ভ কৰক এই মাজৰ খেলটো আপুনি কেতিয়া বন্ধ কৰিব ভণ্ডামিৰো এটা সীমা আছে আৰু আমি নৰৱেত এই ভণ্ডামিৰ সীমা দেখিলোঁ যাৰ বাবে এতিয়া সমগ্ৰ বিশ্বত আলোচনা চলিছে যে ভাৰত কেনেকৈ এটা উপহাসৰ বিষয় হৈ পৰিছে যদি সময় পাই অনুগ্ৰহ কৰি এই 13 মিনিটৰ মনোলগটো চাওক আৰু চাওক কেনেকৈ দেশখনক উপহাস কৰা হৈছে মিম বনোৱা হৈছে চৰকাৰে আমাক এইটোৱে দিছে প্ৰিয় দৰ্শক এইটো চাওক ইয়াৰ ওপৰত প্ৰশ্ন তোলা আৰু ইয়াৰ প্ৰতিবাদ কৰা অত্যন্ত প্ৰয়োজনীয় নহলে দেশখনৰ যিখিনি সুনাম বাকী আছে সেইখিনিও তেওঁলোকে খাই পেলাব যিদৰে আইটি সেল এতিয়া এই নৰৱেৰ সাংবাদিকগৰাকীৰ পাছত লাগিছে তাৰ পৰাও স্পষ্ট হৈছে যে আমাৰ দেশত আচলতে কিমান গণতন্ত্ৰ জীয়াই আছে বা নাই কাৰণ এতিয়া তেওঁলোকে এজন সাংবাদিকৰ পাছত লাগিছে কিন্তু মনত ৰাখিব এই সমগ্ৰ সযতনে তৈয়াৰ কৰা প্ৰচাৰৰ গাঁথনিটো এটা মাত্ৰ প্ৰশ্নৰ দ্বাৰা ভাঙি পেলাব পাৰি যদি এটা প্ৰশ্নই আপোনাক ইমান খঙাল কৰিব পাৰে আপোনাৰ অহংকাৰ ইমান আঘাতপ্ৰাপ্ত হ'ব পাৰে যদি এটা প্ৰশ্নতে ইমান মানুহ উত্তেজিত হৈ উঠিব পাৰে তেন্তে স্পষ্টভাৱে সমস্যাটো আমাৰ ভিতৰতে ক'ৰবাত আছে দোষটো ক'ৰবাত আমাৰ ভিতৰত আছে প্ৰশ্নটোত নহয় বৰ্তমান এই সমগ্ৰ ঘটনাটোক আপুনি কেনে দৃষ্টিভংগীৰে চাই আপোনাৰ প্ৰতিক্ৰিয়া কমেণ্ট বক্সত নিশ্চয় প্ৰদান কৰিব ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰক যদি আপুনি আমাৰ ভিডিঅ' ফেচবুকত চাই আছে তেন্তে ফেচবুক পেজটো ফলো কৰক যদি আপুনি আমাৰ এই ভিডিঅ' ইউটিউবত চাই আছে তেন্তে আমাৰ এই ইউটিউব চেনেল নিউজ ওৱান নৰ্থ ইষ্ট নিশ্চয় ছাবস্ক্ৰাইব কৰক ধন্যবাদ ব্যুৰ' ৰিপৰ্ট নিউজ ওৱান নৰ্থ ইষ্ট